Hello squad, welcome to Car Squad India. Aji amar jitu next video ahi ase, aji jitu video ase, eto bahut special hoy because ekhon purna gari ami restore korisu dharok kori pele tat. এখন হল अराउंड এখন 4 ইয়ার্স বা 5 ইয়ার্স মান পুরনা ফোর্ড এন্ডেভিয়ার এখন হয় ঠিক আছে তো গাড়িখনৰ অলমোষ্ট ফুল বডি পেইন্ট হৈছে অলমোষ্ট নহয় গোটেই বডিয়ে পেইন্ট হৈছে সৰি কাৰণ গাড়িখনৰ এনেকুৱা এটা পার্ট নাই যোত মানে আপোনাৰ খুন্দা লগা নাই বা স্ক্র্যাচ লগা নাই তো তেও ফার্স্টত কলে যে প্যানেল পেইন্টিং কৰো গোটেইটা গাড়িৰ মানে যোত যোত মানে গাড়িৰ জিগিটা পার্টত আপোনাৰ মানে স্ক্র্যাচ লাগিছে এখিনি টাচ আপ কৰি দিও তাৰপিছত মই তেওঁ বুজালোঁ যে টাচআপ কৰিলে গাড়ীখনৰ ফিনিচিংটো নাহে টাচআপ কৰিলে পিছলৈকে কালাৰৰ পেইণ্টবিলাকৰ পুটি চুটিবিলাক এৰাই যোৱাৰ চান্সেছ থাকে বিকজ এয়াৰ লৈ লয় ভিতৰত তো আমি ক'লোঁ যে গোটেই গাড়ীখনৰ পেইণ্টটো পিল অফ কৰি পেলাই আমি নতুনকৈ গাড়ীখনত পেইণ্টটো কৰা যাওক এইখন গাড়ীত যিটো আমি পেইণ্ট কৰিছোঁ সেইটো ডায়মণ্ড হোৱাইট কালাৰ হয় ফৰ্ডৰ যিটো অৰিজিনেল পেইণ্ট হয় অলৰেডি ফৰ্ডত এইটো কালাৰে আহে ডায়মণ্ড হোৱাইট তো আমি ডায়মণ্ড হোৱাইটে চাজেষ্ট কৰিলোঁ যাতে অৰিজিনেলিটিটো থাকে প্লাছ গাড়িখনৰ আপোনাৰ যিবিলাক ক্ৰোম পাৰ্টছ আছে সেইখিনি আমি ডিক্ৰমিং কৰাৰ কথা ক'লোঁ যাতে এটা অলপ বেলেগ লুকছ আহে গাড়িখন মই দেখাই আছোঁ এতিয়া আমাৰ এইখন টাৰ্ণ টেবল হয় য'ত মই গাড়িখন ধৰক ঘূৰাই পেলাই 360 ডিগ্ৰী আপোনাক মই গোটেই গাড়িখন দেখাই আছোঁ ইয়াতে মই আপোনাক গোটেই গাড়িখন দেখাই আছোঁ গাড়িখন পেইণ্ট হোৱাৰ পিছত গাড়িখনৰ যাতে পেইণ্টটো প্ৰটেক্ট কৰি ৰাখিব পাৰে তাৰে কাৰণে আমি 10H গ্ৰাফিন কোটিং কৰিছোঁ এই গাড়িখনত তো গ্ৰাফিন কোটিং কৰিলে কি হয় আপোনাৰ এৰাউণ্ড 92 মাইক্ৰনৰ থিকনেছ জেনেৰেট হৈ যায় গাড়িখনত আৰু 5 ইয়েৰৰ ৱাৰেণ্টি আমি প্ৰভাইড কৰোঁ এণ্ড আফটাৰ এভৰি 1 ইয়েৰ এই কোটিংটোৰ এটা মেইণ্টেনেঞ্চ থাকে মেইণ্টেনেঞ্চটো টাইমলি কৰিব লাগিব যদি আপোনালোকে ক'ৰবাত গ্ৰাফিন কোটিং বা চেৰামিক কোটিং যিয়ে নকৰে কিয় মেইণ্টেনেঞ্চটো টাইমলি কৰালে বেটাৰ হয় নহ'লে আপোনাৰ যিখিনি কোটিংটোৰ আপোনাৰ ভেলিডিটি থাকে যদি বাই চান্স কোটিংটো লাহে লাহে উঠি যায় তেতিয়াহ'লে আপুনি একো কৰিব নোৱাৰিব আকৌ নতুনকৈ কৰিব লাগিব চ' বেটাৰ উইদিন 1 ইয়েৰ আহি পেলাই গাড়ীখন যাতে আপোনালোকৰ কোটিংটোৰ মেইণ্টেনেঞ্চটো কৰাই যায় তো এতিয়া দেখিব পাৰিছে গাড়ীখন কেনেকুৱা শ্বাইন হৈছে অকল পেইণ্ট কৰিলে নহয় পেইণ্ট কৰি পেলাই তাৰে ওপৰত অলপমান কিবা কৰিব লাগিব কাৰণ যদি আপুনি কোটিং নকৰায় তেতিয়াহ'লে এই শ্বাইনটো আপোনাৰ কেতিয়াও নাহে এই শ্বাইনটো আপুনি দেখিছে কিমান ধুনীয়া শ্বাইন আহিছে তো মোৰ ছাজেশ্যন হয় যদি আপোনালোকে কেতিয়াবালৈকে বডিটো পেইণ্ট কৰায় কোটিং বা ৰাবিং এণ্ড পলিচিং ইজ মাষ্ট ফৰ দ্য কাৰ তো আজি যিখন গাড়ী এইখন দেখিছে এণ্ডেভাৰখনৰ অলৰেডি কমপ্লিট হৈ গৈছে পেইণ্টটো তো আপুনি পেইণ্টৰ টেক্সচাৰটো চাওক ফুল বডি পেইণ্ট হৈছে গাড়ীখনৰ বিকজ লাষ্ট 4 ইয়েৰ্ছত গাড়ীখনৰ পেইণ্টটো ট'টেলি ডেমেজ হৈ গৈছিল চবফালে লাগিছিলে গাড়ীখনৰ ইভেন বনেট হওক বা আপোনাৰ টপ হওক বা গোটেই ছাইডত গোটেইখিনি আছে তো আপুনি ফাৰ্ষ্টত যেতিয়া চাব দেখিব বিফৰ শ্বটছখিনিত আপুনি দেখা পাবই তাতে কিমান প্ৰব্লেম আছিলে ইনফেক্ট এইখন গাড়ীটো আমি গ্লছি ব্লেক গ্লছি ফিনিচটো চবতে দিছোঁ এইবিলাক চব ডিক্ৰমিং কৰা হৈছে এইখনৰো এণ্ডেভিয়াৰখনৰ তো এইটো ক্ৰোমৰ আছিলে এইটো ডিক্ৰমিং কৰা হৈছে প্লাছ আপুনি পেইণ্টৰ টেক্সচাৰটো চাব আমি গোটেই ভিডিঅ'টোত দেখাই আছোঁ দ্য শ্বাইন ইজ ভেৰি গুড বিকজ আমি ইয়াতে ক্লিয়াৰ কোটটো বহুত ধুনীয়াকৈ মৰা হৈছে তো মৰাৰ পিছত এইটো লুকছ আহিছে ইভেন দ্য এলয় হুইলছ দিছ কাৰ অলছো
is done with a glossy paint finish. Plus glasses bilak dekhise ekhono chrome asile etu kora hoise interior detailing kora hoise interior tu ami dekhaisu gari khonot kenuka hoise sabo paribo video tu mane jetia apni continue sabo eta dekhibo jodi apunalokeo apunalokor gari khon restore koribo bisare apunaloke amar shopoloke loi ahibo pare ami sob garire kaam koru not only dangor gari ami sob garire wagoner ekhon recently kori disilu blue color dekhise sake eta video dia hoise kaba eta youtuber or video ami disilu to plus এতিয়া বহুত প্ৰজেক্টস আহি আছে যোত ধৰক আমি এম্বেসাডৰ এখনো কৰি আছো এম্বেসাডৰ খনৰ আহিব এখনৰ ধৰক কোবাত বাহিৰত পেইণ্ট কৰি আনিছিলে বাট কাস্টমাৰ স্যাটিসফাইড নাই তো আমি পেইণ্ট কৰা নাই গাড়ীখন বাট ফুল ৰিষ্টোৰেশ্বন কৰা হৈছে হে ভিডিওটো নেক্সট আহি আছে আমাৰ তো কাইন্ডলি ভিডিও এই ভিডিওটো আপোনালোকে কমপ্লিটলি চাব আৰু সাবস্ক্রাইব এণ্ড লাইক কৰিব নাপাহৰিব থ্যাংক ইউ সো মাচ